আৰু সেইকাৰণে আমি এতিয়া এক পদক্ষেপ লৈছোঁ যে আমি এই শিক্ষকৰ পদবীসমূহৰ এটা ৰেচনেলাইজেশ্যন কৰাৰ কাৰণে। কিন্তু এটা সময়ত এই বদলীকৰণ কাৰবাৰটো নিয়ন্ত্ৰণৰ বাহিৰত যোৱাৰ কাৰণে এই PTRটো আমি নোচোৱাকে বদলীকৰণৰ আদেশ দিয়াৰ কাৰণে বহু স্কুলে চাফাৰ কৰিলে, যাৰ কাৰণে যোৱা চৰকাৰখনৰ দিনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেতিয়া এখন আইন আনিলে, যি আইনখনৰ জৰিয়তে কোৱা হ'ল যে এতিয়া একমাত্ৰ এটা অনলাইন পৰ্টেলৰ জৰিয়তে এটা কম্পিউটাৰাইজ প্ৰগ্ৰেমৰ জৰিয়তেহে বদলীকৰণ হ'ব। কোনো বিষয়া কৰ্মচাৰী আনকি বিধায়ক মন্ত্ৰীৰ ইচ্ছামতেও কোনো বদলি এতিয়া নহ'ব। আৰু সেই ছফ্টৱেৰটো আমি বনাই আছোঁ শিক্ষা বিভাগে। মই আশা কৰিম অহা 1-1.5 মাহৰ ভিতৰত আমি সেই ছফ্টৱেৰটো অনলাইন পৰ্টেলটো আমি মুকলি কৰি দিব পাৰিম। তাত নিৰ্দিষ্ট প্ৰগ্ৰেম থাকিব, চৰ্ত থাকিব যে যি মুহূৰ্তত আপোনাৰ স্কুলখনত মাত্ৰ এজনেই শিক্ষক আছে, আপুনি তাত এপ্লাই কৰিব বিচাৰে, আপোনাৰ এপ্লিকেশ্যনেই পৰ্টেলে গ্ৰহণ নকৰে, কাৰণ আপুনি একমাত্ৰ টিচাৰ সেই স্কুলখনত। তো মই ইয়াক লৈ এইখিনি গোটেইখিনি ব্যাখ্যা কৰি সময় খৰচ কৰিব নিবিচাৰিম, কিন্তু এটা ৱেল থট কম্পিউটাৰাইজ প্ৰগ্ৰেমৰ ভিত্তিত আমি শিক্ষক বদলীকৰণৰ জৰিয়তে আমি PTR ৰেচিঅ'টো আমি সমহাৰত সকলো জেগাত আমি মেইনটেইন কৰাৰ কাৰণে আমি চেষ্টা কৰিম। আজি যেনেকৈ চেয়াৰমেন আলী ডাঙৰীয়াই কৈছিল যে PTR ৰেচিঅ' ক'ৰবাত 24, বৰপেটাত 24, কিন্তু সেইটো চাউথ চালমাৰাত সেইটো বহুত বেছি। এই ভাৰসাম্যহীনতাটো যিটো হৈছে, ইয়াক আমি এই কম্পিউটাৰাইজ ছফ্টৱেৰৰ জৰিয়তে আমি নিয়ন্ত্ৰণ কৰাৰ কাৰণে আমি চেষ্টা কৰিম।